হয় ধন্যবাদ। তো মই ক'ব খুজিছিলোঁ এইটোৱে যে যিখিনি নেকি আমাৰ পানাৰী সমষ্টিত যোন নেকি বিধায়িকা আছিলে আমাৰ কমলীৰাণী বসুমতাৰী, তো তেওঁ চালোঁ মানে কি হ'ল, তেওঁৰ যোনটো 20 বছৰ কাৰ্যকাল, তো চালোঁ মানে আমাৰ এইখিনি যিখিনি ইয়াৰ পানাৰী সমষ্টিৰ যিখিনি জ্বলন্ত সমস্যা এইখিনি মানে কি হ'ল, মানে আপোনাৰ সমাধান কৰিবলৈ মানে তেওঁ সক্ষম হোৱা নাই। তো আমি ভাবিলোঁ মানে কি হ'ল, যোনটো নেকি আপোনাৰ বিধায়িকা আছিলে কমলীৰাণী বসুমতাৰী, তেওঁ মানে কি হ'ল বিধানসভাত মানে আমাৰ ইয়াৰে সমষ্টিবাহীৰ সমস্যালৈ মাত মাতিবলৈ পৰিলক্ষিত হোৱা নাই, যাৰ বাবে আমাৰ সমষ্টিবাহীৰ ৰাইজে মানে নিৰ্দলীয় প্ৰতিদ্বন্দ্বিতা কৰিবলৈ মোক নিৰ্দলীয় কেন্দ্ৰ হিচাপে থিয় কৰাইছে। আৰু আমাৰ পানেৰী সমষ্টিবাহীৰ ৰাইজে আশাবাদী যে মই এতে প্ৰতিদ্বন্দ্বিতা কৰি উত্তীৰ্ণ হৈ ইয়াৰ যিখিনি স্থানীয় বা যিখিনি জ্বলন্ত সমস্যা আছে সেইখিনি মই সমাধান কৰিম বুলি। প্ৰধান সমস্যা চাব গ'লেতো প্ৰধান সমস্যাটো এটা দুটা নহয়, বহুতকেইটা সমস্যাই আছে। ইয়াতে আমি টংলা টাউনত চাবলৈ পালোঁ যে ড্ৰেইনৰ এটা সমস্যা আছে বা ৰাস্তাৰ সমস্যা আছে। তো ইয়াৰ উপৰি আমাৰ নিবনুৱা সমস্যা আছে। তো যিখিনি আপোনাৰ উন্নত মানৰ শিক্ষা লাভ কৰিও মানে চাকৰিৰ পৰা বঞ্চিত হৈ আছে, আমি চাবলৈ পাইছোঁ পানাৰী সমষ্টিত মানে অন্য জেগাৰ মানুহ আনি পেলাই ইয়াতে চাকৰি দিয়া হৈছে, অথচ ইয়াৰে যিখিনি স্থানীয় যিখিনি যুৱক যুৱতী আছিলে তেওঁলোকে মানে কি হ'ল চাকৰিৰ পৰা বঞ্চিত হৈ আছে। তাৰপিছত আমাৰ উপৰি তাৰোপৰি চালোঁ আমাৰ ভালেখিনি ঠাইত য'ত নেকি ফায়াৰ উইকেটৰ প্ৰয়োজন আছিলে অগ্নি নিৰ্বাপক বাহিনী, সেইটো মানে কি হ'ল দিবলৈ সক্ষম হৈছে বা কমলীৰাণী বসুমতাৰী বিধায়িকা আনি দিবলৈ মানে অক্ষম হৈছে। তো সেই ক্ষেত্ৰত চালোঁ মানে কি হ'ল, আৰু আপোনাৰ যিটো গৰাখহনীয়াৰ সমস্যা সেইটো আছে, তাৰপিছত যিটো হাতী মানুহৰ সংঘাত সেইটো এটা আছে, তাৰ উপৰি আপোনাৰ খোৱা পানীৰ যোগান তেনেকুৱা ভাল হোৱা নাই। তো ইয়াৰ উপৰি আপোনাৰ উন্নতমানৰ চিকিৎসালয় বা উন্নতমানৰ ডক্তৰ আমাৰ এইটো অঞ্চলত নাই। তো সেই ক্ষেত্ৰত ভাবিছোঁ মানে কি হ'ল, মানে এই BPFক বা আপোনাৰ BJPক মানে আঁকোৱালি নল'ব আমাৰ ৰাইজে। যিহেতু BJP আৰু BPF আপোনাৰ থিয় দিছে বা আপোনাৰ সন্মুখত ডাঙৰ প্ৰত্যাহ্বান হিচাপে BJP আৰু BPFে আছে, গতিকে কি ক'ব, কি হিচাপে ৰাইজক আপুনি আপোনাক ৰাইজে কি কাৰণে ভোট দিব? ৰাইজে এইটো কাৰণে ভোট দিব, আজি চাওক সাধাৰণতে চাব গ'লে আমাৰ স্কুলৰ যিখিনি আমাৰ ভাই ভণ্টীসকল আছে তেওঁলোকৰ স্কলাৰশ্বিপৰ কাৰণে এটা MLA ছিগনেচাৰ লাগে, বা তাৰ উপৰি আৰু বিভিন্ন কামত চাওঁ মানে কি হ'ল আমাৰ MLAৰ ছিগনেচাৰ লাগে। তো আজি আমাৰ বিশ্বজিৎ দৈমাৰীক যদি তেওঁ আমি জিকাই লওঁ, তেওঁকতো আমাৰ সমষ্টিত মানে কি হ'ল পোৱা টান, যিহেতু তেওঁ আমাৰ সমষ্টিত নহয়। আৰু ইয়াক উত্তীৰ্ণ হোৱাৰ পিছত আমিতো গম পাওঁ মানে কি হ'ল তেওঁৰ ঘৰ হ'ল তামোলপুৰত, আকৌ তাৰ উপৰি গুৱাহাটীত ঘৰ আছে, তাৰ উপৰি তেওঁৰ মানে দিল্লীতো থাকে। তো আমাৰ ইয়াৰ সমষ্টিবাহী মানুহে তো তেওঁক জিকাই লৈ যোৱাৰ পিছত তেওঁক মানে কিবা কামত যদি লগা হয় তেওঁক ক'ত বিচাৰি পাব গৈ পেলাই, তো তেওঁক মানে ভোট দিয়াৰ কোনো প্ৰশ্নই নাহে। আৰু ইয়াৰ উপৰি যোনটো নেকি আপোনাৰ কৰুণা স্বৰ্গাৰীয়ে, তেওঁক মানে ভোট দিয়াৰ প্ৰশ্ন নাহে কিয়, যোনটো নেকি আপোনাৰ কৰুণা স্বৰ্গাৰী আপোনাৰ যোনটো দলৰ পৰা উঠিছে সেইটো হ'ল BPF দল, যোনটো নেকি দলে আপোনাৰ মানে কি হ'ল আমাৰ ইয়াতে উন্নত মানৰ কাম কৰিবলৈ সক্ষম হোৱা নাই, সেই দলক ভোট দিয়াৰ কোনো প্ৰশ্নই নাহে। বিশেষ শ্লোগান মানেতো আমাৰ পৰিৱৰ্তনটো লাগে, সেইটো এটা শ্লোগান। আৰু মূল মানে কথাটো হ'ল মানে কি হ'ল, ইয়াৰ যোনটো নিবনুৱা সমস্যা যোনটো সেইটো সমাধান হ'ব লাগে। আজি আমি চাবলৈ পাইছোঁ উন্নত মানৰ মানে আপোনাৰ শিক্ষা লাভ কৰি আমাৰ ভাই বন্ধুসকলে বা ভণ্টিসকলে মানে কি হ'ল তামোল পাণৰ দোকান লৈ পেলাই বহিব লগা হৈছে, বা চাহৰ দোকান চব্জি দোকান লৈ পেলাই বহিব লগা হৈছে। তো আজি উন্নত মানৰ শিক্ষা লাভ কৰি কি লাভডাল হ'ল? তো আজি চাবলৈ পাইছোঁ আমি কি হ'ল আমাৰ সৰু ভাইটি যিখিনি আছে বা ভণ্টি যিখিনি আছে ক্লাছ 7-8 পঢ়ি আছে, তেওঁলোকে মনত এটা ভাৱ লৈছে যে আমাৰ দাদাসকলে মানে কি হ'ল পঢ়ি পেলাই উন্নত মানৰ শিক্ষা লাভ কৰি পেলাই যদি চাহ দোকান পাণ দোকান লৈ পেলাই বহিব লগা হৈছে, তো আমি আগতীয়াকৈ পঢ়া শুনা কৰি কি লাভ, আমি আগতীয়া পৰা আগৰ পৰাই মানে চাহ দোকান পাণ দোকান লৈ বহি থাকোঁ, সেইটো এটা মনোভাৱ লৈছে তেওঁলোকে। আপুনি যিহেতু এটা সংগঠনৰ পৰা কাম কৰি ওলাই আহিছে, হয়, গতিকে আপোনাক এতিয়া সংগঠনে সহায় কৰিছে নেকি বা পোনপটীয়াকৈ বা এনে চাওক মানে চাবলৈ গ'লে কি হ'ল আপোনাৰ যিকোনো এটা সংগঠন, আজি EPSOক চাওক, EPSOৰ লগত মানে UPPৰ লগত জড়িত হৈ আছে, তো আপোনাৰ কি হ'ল UPPৰ লগত BJPৰ লগত এলায়েন্স হৈ আছে,
তো তেওঁলোকে যদিও আপোনাৰ মানে কি হ'ল বিজেপিৰ লগত মানে কি হ'ল যদি বিজেপিক ভাল পোৱা নাই যিটো নেকি তেওঁলোকে আজি গম পাইছে যে বড়ো দুই ভাই ককাইটিৰ মাজত বা দুই ভাতৃ সংঘাত লগাই পেলাই যিটো নেকি বিজেপিয়ে পলিচি কৰি আছে যে মাজেদি তেওঁ পাৰ হ'ব খুজিছে সেইটো আপোনাৰ কি হ'ল তেওঁ ভাল মানে বড়ো জনগোষ্ঠীয়ে ভালদৰে সেইটো বস্তু গম পাইছে আৰু কি হয় যে বাধ্যতামূলকভাৱে কিছুমান মানে বড়ো ৰাজ্য বা এফচিও হওক মানে তেওঁলোকৰ লগত থাকিবলৈ বাধ্যহে হৈছে কিন্তু আচলতে প্ৰকৃততে তেওঁলোকক মনৰ পৰা আঁকোৱালি লোৱা নাই বা মনৰ পৰা ভাল পোৱা নাই সেই ক্ষেত্ৰত চাব গ'লে আৰু অন্যান্য যিখিনি সংগঠন আছে চেণ্ট্ৰেল কমিটিখিনি মানে বিজেপি বা বিপিএফৰ লগত আছে কিন্তু প্ৰকৃততে তেওঁলোকক ভাল নাপায় তো তেওঁলোকে মানে কি হ'ল মানে মোক অন্তৰৰ পৰা সমৰ্থন কৰিছে আৰু যিখিনি পাৰে মোক এইখিনি ভোটটো দি দিব তেওঁলোকে যদিও মানে বিজেপিৰ লগত আছে ভোটটো কিন্তু মোক দিব সেইটো মই আশাবাদী পানীৰ ৰাইজক মই এইটো ক'ব খোজোঁ যে মানে কি হ'ল ইয়াৰে মই এজন স্থানীয় ল'ৰা হয় মানে যিকোনো সময়ত মোক মানে বিচাৰিব গ'লে মোক পাব আৰু কথা হ'ল যিখিনি মানে ইয়াৰে স্থানীয় যিখিনি সমস্যা আছে জ্বলন্ত যিখিনি সমস্যা আছে এইখিনি মই মানে জিজ্ঞাসাৰ লগে লগে মই সমাধান কৰিবলৈ সক্ষম হ'ম হয় ধন্যবাদ তো মই ক'ব খুজিছোঁ